নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আসাম জব নিউজ ষ্টুডিঅ' ইউটিউব চেনেলৰ অন্য এটা জব ইনফৰ্মেটিভ ভিডিঅ'লৈ। তো বন্ধু বান্ধৱীসকল পুনৰ আপোনালোকৰ কাৰণে খুবেই ভাল খবৰ আহি পৰিছে। পুনৰ বৃহৎ পৰিমাণৰ ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে। 14,500 প্লাছ পদৰ কাৰণে ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে নতুনকৈ, য'ত আপোনালোকে 10 পাছ 12 পাছ ডিগ্ৰী পাছ কৰা সকলো প্ৰাৰ্থীয়ে কিন্তু এপ্লাই কৰিব পাৰিব। ৰেলৱেৰ তৰফৰ পৰা নতুনকৈ ভেকেঞ্চিৰ নটিফিকেশ্যনখিনি প্ৰকাশ কৰিছে। তো আপোনালোকক এইটো ভিডিঅ'ৰ যোগেদি ভেকেঞ্চিসমূহৰ সম্পূৰ্ণ তথ্যখিনি জনাই দিম, যদিহে আপোনালোকে ইণ্টাৰেষ্টেড হয়। যদি আপোনালোকৰ অৰ্হতা মানে আপোনালোকে ভেকেঞ্চিসমূহত এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, অলপ স্কিপ নকৰাকৈ। যদি চেনেলটোত নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ জব ইনফৰ্মেটিভ ভিডিঅ'বিলাক পাবলৈ। আৰু যদি আপোনালোকে এতিয়াও আমাৰ হোৱাটছআপ গ্ৰুপত জইন হোৱা নাই, জইন হৈ ল'ব পাৰে। তাতো আপোনালোকৰ কাৰণে জব ৰিলেটেড ৰেগুলাৰ আপডেটবিলাক দিয়া হয়। তো বন্ধু বান্ধৱীসকল, ৰেলৰ তৰফৰ পৰা যিকেইটা ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে নতুনকৈ, দুটাকৈ কেটেগৰীত ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰিছে। তো আপোনালোকে প্ৰতিটো কেটেগৰীৰ ভেকেঞ্চিৰ সব ডিটেইলছখিনি ভালদৰে চাব। যিটো কেটেগৰীত আপোনালোকে ইণ্টাৰেষ্টেড হয়, যিটো কেটেগৰীত আপোনালোকৰ অৰ্হতা বনে, আপোনালোকে ভেকেঞ্চিসমূহত এপ্লাই কৰিব পাৰিব। তো তাৰে প্ৰথমটো ভেকেঞ্চি আপোনালোকে চাব পাৰে যে RRBৰ তৰফৰ পৰা 8,850টা পদৰ ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে। নন টেকনিকেল পদৰ কাৰণে ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰিছে। তো প্ৰথমতে আপোনালোকে ভেকেঞ্চিৰ সব ডিটেইলছখিনি ভালদৰে চাই লওক, যদিহে আপোনালোকৰ অৰ্হতা বনে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, আপোনালোকে ভেকেঞ্চিসমূহত এপ্লাই কৰিব পাৰিব। তো ইয়াতে আপোনালোকে চাব পাৰে যে দ্য ৰেলৱে ৰিক্ৰুইটমেণ্ট বৰ্ডৰ তৰফৰ পৰা 8,850টা পদৰ ভেকেঞ্চি আছে। 10 পাছ 12 পাছ গ্ৰেজুৱেট পাছ সকলো প্ৰাৰ্থীয়ে কিন্তু ভেকেঞ্চিসমূহৰ কাৰণে এলিজিবল হয়। অৰ্থাৎ মিনিমাম আপোনালোকে ক্লাছ 10ৰ পৰা আৰম্ভ কৰি মেক্সিমাম ডিগ্ৰী পাছ কৰা সকলো প্ৰাৰ্থীয়ে এপ্লাই কৰিব পাৰিব। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জব হয়, আপোনালোকে অনলাইনৰ জৰিয়তে ভেকেঞ্চিসমূহত আবেদন কৰিব লাগিব। তো বৃহৎ পৰিমাণৰ ভেকেঞ্চি হয়, 8,850টা পদৰ কাৰণে ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে। তো আপোনালোকে চাব পাৰে যে গ্ৰেজুৱেট লেভেলত আছে 5,800 পদৰ ভেকেঞ্চি। তো আপোনালোকে চাব পাৰে যে গ্ৰেজুৱেট লেভেলৰ কি পদৰ ভেকেঞ্চি আছে। ষ্টেচন মাষ্টাৰৰ ভেকেঞ্চি আছে, ট্ৰেফিক এছিষ্টেণ্টৰ ভেকেঞ্চি আছে, জুনিয়ৰ একাউণ্ট এছিষ্টেণ্টৰ ভেকেঞ্চি আছে, ছিনিয়ৰ কেৰাণীৰ পদৰ ভেকেঞ্চি আছে। তো চেলাৰীটো আপোনালোকে চাব পাৰে যে লেভেল 5, 4, 6ত আপোনালোকৰ চেলাৰীটো দিয়া হ'ব। ভেকেঞ্চিসমূহত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ গ্ৰেজুৱেশ্যন ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগিব, যিহেতু গ্ৰেজুৱেট লেভেলৰ ভেকেঞ্চি হয়। ইয়াৰ উপৰি আপোনালোকে চাব পাৰে যে আণ্ডাৰ গ্ৰেজুৱেট লেভেলৰ ভেকেঞ্চি আছে 3,050টা পদৰ কাৰণে, য'ত আপোনালোকে পোষ্টসমূহ চাব পাৰে যে কমাৰ্চিয়েল কাম টিকেট ক্লাৰ্কৰ ভেকেঞ্চি আছে, জুনিয়ৰ কেৰাণী পদৰ ভেকেঞ্চি আছে, ট্ৰেইন কেৰাণী পদৰ ভেকেঞ্চি আছে। অৰ্থাৎ আপোনালোকে টিকেট কাউণ্টাৰৰ কেৰাণী পদৰ ভেকেঞ্চি আছে, জুনিয়ৰ কেৰাণী পদৰ ভেকেঞ্চি আছে, ট্ৰেইনৰ কেৰাণীৰ ভেকেঞ্চি আছে। তো চেলাৰীটো আপোনালোকে চাব পাৰে যে লেভেল 2 আৰু লেভেল 3ত আপোনালোকক চেলাৰীটো দিয়া হ'ব। তো ভেকেঞ্চিসমূহত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে শিক্ষাগত অৰ্হতাটো চাব পাৰে, যিহেতু আণ্ডাৰ গ্ৰেজুৱেট হয়। তো আপোনালোকে চাব পাৰে যে 12 পাছ কৰিলে কিন্তু আপোনালোকে ভেকেঞ্চিসমূহত এপ্লাই কৰিব পাৰিব। যদি আপোনালোকে চিম্পলি 12 পাছ কৰিছে, আপোনালোকে কিন্তু ভেকেঞ্চিসমূহৰ কাৰণে এলিজিবল হয়। ভেকেঞ্চিসমূহত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এজ লিমিটটো চাব পাৰে যে 18 বছৰ বয়সৰ পৰা 33 বছৰ বয়সৰ সকলো প্ৰাৰ্থী এপ্লাই কৰিব পাৰিব। মিনিমাম এজ লিমিট দিয়া আছে 18 বছৰ, মেক্সিমাম এজ লিমিট থাকিব 33 বছৰ। লগতে আপোনালোকে চিলেকশ্যনো পাই যাব, য'ত আপোনালোকে চাব পাৰে যে OBC এনচিলৰ কাৰণে আছে 3 বছৰ, SC ST কেণ্ডাৰ্ছৰ কাৰণে আছে 5 বছৰ, PWBD কেণ্ডাৰ্ছৰ কাৰণে আছে 10 বছৰ, 13 বছৰ আৰু 15 বছৰ। তো যদিহে আপোনালোকে ইণ্টাৰেষ্টেড হয়, যদিহে আপোনালোকৰ অৰ্হতা মানে আপোনালোকে কিন্তু ভেকেঞ্চিসমূহত এপ্লাই কৰিব পাৰে। ভেকেঞ্চিসমূহত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এপ্লিকেশ্যন ফিজ এটা দিব লাগিব। আপোনালোকে চাব পাৰে যে জেনেৰেল আৰু OBC কেণ্ডাৰ্ছে দিব লাগিব 500 টকা এপ্লিকেশ্যন ফিজ, আৰু SC ST PWD এক্স ছাৰ্ভিচমেন ফিমেল কেণ্ডাৰ্ছে দিব লাগিব 250 টকা এপ্লিকেশ্যন ফিজ। তো আপোনালোকে পে'মেণ্টটো অনলাইনৰ জৰিয়তে কৰিব লাগিব। তো যদিহে আপোনালোকে ইণ্টাৰেষ্টেড এপ্লাই কৰিব পাৰে, যিহেতু বৃহৎ পৰিমাণৰ ভেকেঞ্চি হয়, 8,850টা পদৰ ভেকেঞ্চি। তো বৃহৎ পৰিমাণৰ ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰিছে। আৰু দুটাকৈ কেটেগৰীত ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে নতুনকৈ ৰেলৱেৰ তৰফৰ পৰা। তো প্ৰথমটো কেটেগৰীতে আপোনালোকৰ 8,850টা পদৰ ভেকেঞ্চি আছে। তো যদিহে আপোনালোকে ইণ্টাৰেষ্টেড এপ্লাই কৰিব পাৰে, আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ এপ্লাই কৰিব লাগিব। তো অফিচিয়েল ৱেবছাইটৰ লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত নাইবা হোৱাটছআপ গ্ৰুপত দি দিম, তাৰ পৰা চাই আপোনালোকে এপ্লাই কৰিব পাৰিব। তো আপোনালোকে চাব পাৰে যে গ্ৰেজুৱেট লেভেলৰ যিকেইটা পোষ্ট আছে, পোষ্টসমূহত অনলাইন এপ্লাই প্ৰক্ৰিয়াটো আপোনালোকে চাব পাৰে যে 21 তাৰিখৰ পৰা আৰম্ভ হৈ যাব। এপ্লাই কৰাৰ অন্তিম তাৰিখ আপোনালোকে চাব পাৰে যে 20 নৱেম্বৰ। আৰু আণ্ডাৰ গ্ৰেজুৱেট পদৰ যিকেইটা ভেকেঞ্চি আছে, আপোনালোকে চাব পাৰে যে 28 অক্টোবৰৰ পৰা এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হৈ যাব। এপ্লাই কৰাৰ অন্তিম তাৰিখ আপোনালোকে চাব পাৰে যে 27 নৱেম্বৰ। যিটো পোষ্টত আপোনালোকে ইণ্টাৰেষ্টেড হয়, যিটো পোষ্টত আপোনালোকৰ অৰ্হতা বনে, আপোনালোকে পোষ্টসমূহ চাই এপ্লাই কৰিব পাৰিব নিজৰ শিক্ষাগত অৰ্হতা অনুযায়ী। তো এতিয়া আপোনালোকক পৰৱৰ্তী ভেকেঞ্চিৰ সব ডিটেইলছখিনি জনাই দিম, যিহেতু দুটাকৈ কেটেগৰীত ভেকেঞ্চিৰ নটিফিকেশ্যন আহিছে বুলি মই আপোনালোকক জনাইছোঁ। তো এতিয়া আপোনালোকক পৰৱৰ্তী ভেকেঞ্চিৰ ডিটেইলছখিনি জনাই দিম, গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। যিটো কেটেগৰীত আপোনালোকে ইণ্টাৰেষ্টেড হয়, যিটো কেটেগৰীত আপোনালোকৰ অৰ্হতা মানে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো বন্ধু বান্ধৱীসকল, ৰেলৰ তৰফৰ পৰা যিকেইটা ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে, তাৰে দ্বিতীয় কেটেগৰীৰ ভেকেঞ্চিটো আপোনালোকে চাব পাৰে যে ৰেলৱে ৰিক্ৰুইটমেণ্ট বৰ্ডৰ তৰফৰ পৰা জুনিয়ৰ ইঞ্জিনিয়াৰ পদৰ কাৰণে ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে। ভেকেঞ্চিৰ এডভাৰটাইজমেণ্ট নাম্বাৰটো আপোনালোকে চাব পাৰে, কোনো ধৰণৰ ফেক ইনফৰমেশ্যন নহয়। য'ত আপোনালোকে চাব পাৰে যে 2,570টা পদৰ ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰিছে।
পোষ্টসমূহ আপোনালোকে চাব পাৰে যে জুনিয়ৰ ইঞ্জিনিয়াৰ, ডিপোৰ্ট মেটেৰিয়েল ছুপাৰিনটেণ্ডেণ্ট পদৰ ভেকেঞ্চি আছে। কেমিকেল এণ্ড মেটেলাৰ্জি এছিষ্টেণ্ট পদৰ কাৰণে ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে। তো আপোনালোকে এডভাৰটাইজমেণ্ট নাম্বাৰটোও চাব পাৰে, কোনো ধৰণৰ ফেক ইনফৰমেশ্যন নহয়। বহুতে কি কৰে ভিডিঅ'বিলাক সম্পূৰ্ণৰূপে ভালদৰে নাচায়, তাৰপিছত কৈ থাকে ফেক বুলি। তো আপোনালোকে অফিচিয়েল নটিফিকেশ্যনো পাই যাব ভিডিঅ' ডেছক্ৰিপশ্যনত, নাইবা যদি আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত নাপায় তেনেহ'লে হোৱাটছআপ গ্ৰুপত মেছেজ দিব পাৰে, আপোনালোকক মই নটিফিকেশ্যনটো দি দিম। তো আপোনালোকে চাব পাৰে যে দুটাকৈ কেটেগৰী টেইলৰ তৰফৰ পৰা ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰিছে। প্ৰথমটো কেটেগৰীত আছিল আপোনালোকৰ 8,850টা পদৰ ভেকেঞ্চি। তো ইয়াতে আপোনালোকে চাব পাৰে যে 2,570টা পদৰ ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে। তো আপোনালোকে চাব পাৰে ভেকেঞ্চিমত শিক্ষাগত অৰ্হতা লাগিব ইঞ্জিনিয়াৰিং ডিগ্ৰী। যিহেতু ইঞ্জিনিয়াৰ পদৰ ভেকেঞ্চি হয়তো আপোনালোকে ভেকেঞ্চিমত এপ্লাই কৰিবলৈ হ'লে ইঞ্জিনিয়াৰিং ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগিব। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জব হয়, আপোনালোকে অনলাইনৰ জৰিয়তে ভেকেঞ্চিমত এপ্লাই কৰিব লাগিব। তো আপোনালোকে চাব পাৰে যে জুনিয়ৰ ইঞ্জিনিয়াৰ, ডিপোৰ্ট মেটেৰিয়েল ছুপাৰিনটেণ্ডেণ্ট পদৰ কাৰণে আছে 2,570টা পদৰ ভেকেঞ্চি। চেলাৰীটো আপোনালোকে চাব পাৰে যে পে লেভেল 6ত আপোনালোকক চেলাৰী দিয়া হ'ব, অৰ্থাৎ 35,400 টকাকৈ দিয়া হ'ব পাৰ মান্থ হিচাপে, লগতে গ্ৰেড পেও থাকিব। 18 বছৰ বয়সৰ পৰা 33 বছৰ বয়সৰ সকলো প্ৰাৰ্থীয়ে কিন্তু ভেকেঞ্চিমৰ কাৰণে এলিজিবল হয়। লগতে আপোনালোকে চিলেকশ্যনো পাই যাব, য'ত OBC এনচিলৰ কাৰণে আছে 3 বছৰ, SC ST কেণ্ডেডেটৰ কাৰণে আছে 5 বছৰ, PWD আনৰিজাৰ্ভ EWSৰ কাৰণে আছে 10 বছৰ, PWD OBC এনচিলৰ কাৰণে আছে 13 বছৰ আৰু PWD SC ST কেণ্ডেডেটৰ কাৰণে আছে 15 বছৰৰ চিলেকশ্যন। তো যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, যদি আপোনালোকৰ অৰ্হতা আপোনালোকে এপ্লাই কৰিব পাৰে। ক্লাছ 10ৰ পৰা আৰম্ভ কৰি ডিগ্ৰী পাছ কৰা, ইঞ্জিনিয়াৰিং পাছ কৰা সকলো প্ৰাৰ্থীয়ে কিন্তু এপ্লাই কৰিব পাৰিব, যিহেতু দুটাকৈ কেটেগৰীত ভেকেঞ্চি আছে। তো যিটো পোষ্টত আপোনালোকৰ অৰ্হতা মানে যিটো কেটেগৰীত আপোনালোকে ইণ্টাৰেষ্টেড আপোনালোকে এপ্লাই কৰি ল'ব পাৰে। তো জুনিয়ৰ ইঞ্জিনিয়াৰ, ইলেক্ট্ৰিকেল, চিভিল আপোনালোকে চাব পাৰে যে জুনিয়ৰ ইঞ্জিনিয়াৰ পদৰ যিকেইটা ভেকেঞ্চি আছে, বেলেগ বেলেগ ডিপাৰ্টমেণ্টত ভেকেঞ্চিৰ নটিফিকেশ্যনখিনি প্ৰকাশ কৰিছে। তো আপোনালোকে যিটো ব্ৰাঞ্চৰে হয়, যিটো ডিপাৰ্টমেণ্টৰ আপোনালোকে হয়, আপোনালোকৰ নিজৰ শিক্ষাগত অৰ্হতা নিজে এপ্লাই কৰিব পাৰিব। তো ভেকেঞ্চিমত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এপ্লিকেশ্যন ফিজো এটা দিব লাগিব। তো আপোনালোকে চাব পাৰে যে OBC আৰু জেনেৰেল কেণ্ডিডেটছে 500 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব। SC ST PWD ফিমেল এক্স ছাৰ্ভিচমেন EWS কেণ্ডিডেটছে 250 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব। তো যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, যদি আপোনালোকৰ অৰ্হতা আপোনালোকে এপ্লাই কৰিব পাৰে, আপোনালোকে অফিচিয়েল ৱেবছাইটত এপ্লাই কৰিব লাগিব। তো আপোনালোকে স্ক্ৰীণত এটা নাম্বাৰ চাব পাৰে, তো আপোনালোকে এইটো নাম্বাৰত SMS কৰিব পাৰে লিংকৰ কাৰণে বা নটিফিকেশ্যনৰ কাৰণে। তো আপোনালোকে চাব পাৰে যে কেইটা ভেকেঞ্চি আছে, ভেকেঞ্চিৰ এপ্লাই প্ৰক্ৰিয়া 31 তাৰিখৰ পৰা আৰম্ভ হৈ গৈছে। এপ্লাই কৰাৰ অন্তিম তাৰিখ আপোনালোকে চাব পাৰে যে 30/11/2025। তো যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এপ্লাই কৰি ল'ব। এপ্লাই কৰাৰ লিংকটোৰ লগত অফিচিয়েল নটিফিকেশ্যনটোৰ কাৰণে আপোনালোকে হোৱাটছআপত মেছেজ দিব পাৰে। তো এইকেইটা আছিলে ভেকেঞ্চিৰ ডিটেইলছ। আপোনালোকক জনাই দিলোঁ যে ৰেলৱেৰ তৰফৰ পৰা পুনৰ নতুনকৈ দুটাকৈ কেটেগৰীত ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰিছে, য'ত আপোনালোকৰ 8,850 আৰু 2,750টা পদৰ ভেকেঞ্চিৰ নটিফিকেশ্যন প্ৰকাশ কৰিছে। তো যিটো পোষ্টত আপোনালোকে ইণ্টাৰেষ্টেড হয়, যিটো পোষ্টত আপোনালোকৰ অৰ্হতা আপোনালোকে শিক্ষাগত অৰ্হতা অনুযায়ী এপ্লাই কৰি ল'ব পাৰিব। তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ভাল পাইছে। ভিডিঅ'টো ভাল পাইছে লাইক এটা কৰি দিব পাৰে, কিবা সুধি থাকিলে কমেণ্টত জনাব পাৰে। তো লগ পাম অন্য এটা ভিডিঅ'ত নতুন আপডেটৰ সৈতে। ধন্যবাদ।